হাই ফ্ৰেণ্ডছ আপোনালোকক মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম মই আছোঁ এখন বাগানৰ মাজত এইখন চাওক এইখনে হৈ গ'ল এখন মোৰ বাগান আমি লগাইছিলোঁ আপোনাৰ দুবছৰ হ'ল আৰু বাগানখন কিন্তু বাগানখন আধা উঠিছে আধা আপোনাৰ পুলিবিলাক মৰিছে আকৌ আনি আনি লগাই আছোঁ এইখন চাওক ভালকৈ আজিৰ ভিডিঅ'টো বাগানৰ মাজতে হ'ব গতিকে বলক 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 দেৰি নকৰি ভিডিঅ'টি আৰম্ভ কৰোঁ ফ্ৰেণ্ডছ মই আছো বাগানৰ মাজে মাজে গৈ আছোঁ এনেকৈ বাগানখন আপোনাৰ এইখন চাওক ভালকৈ বাগানখন মানে আপোনাৰ দুবছৰ আগতে মই লগোৱা হৈছিল আৰু দুবছৰ আগত লগোৱাৰ পাছত কি হ'ল আপোনাৰ তাৰে আধাখিনি পুলি মৰি থাকিলে আধাখিনি পুলি মৰা কাৰণটো আপোনাৰ খৰাঙৰ কাৰণেও হ'ব খৰাঙৰ কাৰণেই হৈছিলে সম্ভৱ কিন্তু আধাখিনি পুলি মৰি গ'ল তাৰপাছত আকৌ এবাৰ পুলিখিনি আনি আমি নতুনকৈ লগালোঁ লগোৱাৰ পাছতো আকৌ কিছুমান পুলি বাচিলে কিছুমান পুলি মৰিলে গতিকে তেনেকৈ তেনেকৈ চলি আছে বাগানখন এইখন চাওক মই আপোনাৰ পাত চিঙিৰ মাজতে দিলোঁ এতিয়া আকৌ পাতবিলাক আহিবৰ হৈছে এনেকৈ বাগান খুলি লাভ আছে জানো গতিকে মোৰতো আপোনাৰ বহুত টকা টকা খৰচ হ'ল মোৰ অকল সেউজীয়া পৰিৱেশত থাকি কিবা এটা ভাল লাগে নিশ্চয় আপোনালোকৰো ভাল লাগে গতিকে ময়ো আহি সোমাই আছোঁহি আমাৰ বাগানখনৰ মাজত গতিকে আজি বাগানখন চাওঁ বলক বাগানখন কেনেকুৱা হৈছে কি কথা চাওঁ ব'লক এইফালে দেখিছে ফ্ৰেণ্ড এয়া মই চেগুন পুলি লগাই দিছোঁ বাগানৰ মাজে মাজে আৰু এটা পুলি লগাইছোঁ এইটো হৈ গ'ল আপোনাৰ মেহেগনি পুলি মেহেগনি গছৰ নাম আপোনালোকে যিহেতু শুনিছে মেহগনি কাঠৰ বজাৰ মূল্য বহুত বেছি পাঁচ তিনি চাৰি পাঁচ হাজাৰৰ ভিতৰত আপোনাৰ হৈ যাব কে বি গতিকে মেহেগনি গছো মই বাগানৰ মাজত লগাইছোঁ গতিকে বলক চাওঁ মেহগনি গছজোপা এইজোপা চাওক মেহগনি গছ আফ্ৰিকান ফ্ৰুইটেনিয়াম মেহেগনি এজোপা আৰু ইয়াৰ এনেকৈ চেগুন গছ লগাইছিলোঁ বাগানৰ মাজত চেগুন কিন্তু বান্দৰে আপোনাৰ ঘৰলাই পেলাই দিলে তাৰে আপোনাৰ কিছুমান গছ হৈছে বাৰু চেগুনৰ এয়া চাওক এয়া দেখিছে পিছফালে এয়া আপোনাৰ বেছিদিন হোৱা নাই লগোৱা বাগানৰ মাজে মাজে এনেই দি দিছোঁ আৰু কিবা এটা হৈ থাকক বুলি মেহেগনি লগামৰ আৰু এটা কাৰণ আছে মেহেগনি গছ বা বাগানৰ মাজত লগালে কি হয় আপোনাৰ মেহেগনি গছৰ পাতটো সৰি পেলাই বাগানখনত সাৰ কৰে আৰু আপোনাৰ মহ মাখিও নাহে বাগানত ইমান মহ মাখিও নহয় সেইটো কাৰণে মেহেগনিখিনি মেহেগনি গছখিনি মই বাগানৰ মাজত চাৰি পাঁচজোপামান লগাইছোঁ আৰু লগাম আৰু লগাইছোঁ এইখিনি চেগুণ চেগুনখিনি হৈ গ'ল আপোনাৰ বাৰ্মিচ চেগুন বাৰ্মি ষ্টিক যোনটো সেইটো হৈ গ'ল আপোনাৰ টিচু কালচাৰ চেগুন পুলি হয় এইটো আহে আপোনাৰ বাহিৰৰ বাহিৰৰ পুলি হয় গতিকে সেইটো পুলিও লগাই থৈছোঁ গতিকে চেগুনৰ বজাৰ মাৰ্কেটত যিহেতু দাম আছে ভেলু আছে বহুত তিনি হাজাৰ টকামান চাগৈ হ'ব এতিয়া কবি গতিকে সেইকাৰণে চেগুনখিনিও এনেকৈ লগাই থৈ দিছোঁ আৰু কিবা এটা হওক বুলি ত' বাগানখিনি আপোনাৰ মোৰ আধাখিনি বাগান হৈ গৈছিলে এইখিনিলৈকে হৈ গ'ল কিন্তু এইখিনিলৈকে চাওক এফালে বাগান পুলি অলপ মৰিছে মই যিহেতু আপোনালোকক কৈছিলোঁ প্ৰথমতে সেইখিনি আকৌ এতিয়া নতুনকৈ আনি পেলাই লগাব লাগিব এয়া চাওক ইয়াতো পুলি মৰিছে ইয়াতো নতুনকৈ পুলিবিলাক আমি আনি আনি লগাইছোঁ সেইখিনিতো সেইখিনিতো অলপমান লগোৱা হৈছে আৰু ইয়াতো লগাইছোঁ আৰু ইয়াত এনেকৈ চেগুন পুলি দিছোঁ এইটো দুমাহৰ পুলি হয় চাওক দুমাহত ইমানখিনি ডাঙৰ হৈছে চেগুন এনেকৈ লাইনকৈ দি দিছোঁ এটা লাইনত দুবছৰ যিহেতু হৈয়ে গ'ল ফ্ৰেণ্ডছ গতিকে কিছুমান পুলি আপোনাৰ মেচিয়ৰ হৈয়ে গৈছে বাগানৰ আমাৰ কিছুমান পুলি হোৱা নাই আৰু ধৰক কিছুমান কাৰণে ইয়াত সাৰ পানীও দিব লাগিব গতিকে এয়া চাওক আপোনালোকেও এনেকৈ বাগানৰ মাজত মেহেগনি পুলি লগাই থ'ব পাৰে মেহেগনিৰ বজাৰ মাৰ্কেটটো যিহেতু বেছি আৰু আপোনালোকৰ বাগানখনৰ কাৰণেও এটা সাৰৰ কাম কৰিব আৰু এটা মহ মাখিও নাহিব বাগানখনৰ মাজলৈ গতিকে আপোনাকতো এনেকৈ বাগানৰ মাজত মেহেগনি গছ লগাই থ'ব পাৰে বিছ বছৰত মেহেগনি গছ এজোপাই আপোনাক যিহেতু লাখ টকাও দিব পাৰে সেইটো কাৰণে এনেকৈ লগাই থ'ব পাৰে মেহেগনি গছ বাগানৰ মাজত মই যিহেতু এনেকৈ লগাই থোৱা আছে আৰু বাগানখন এয়া চাওক চাওক এজোপা নিমগছ এনেকৈ নিমগছো লগাইছোঁ গতিকে নিমগছ বাগানত লগালে ভাল আৰু আছে এইফালে নিমগছ ইয়াত এজোপা আছে নিমগছ বাগানখন ইমান ডাঙৰো নহয় আমাৰ দুবিঘামান মাটিৰ বাগান হয় আমাৰ ঘৰৰ পিছফালে এখন আমাৰ নিজৰ বাৰী আছিলে বাৰীখনত আগতে আম কঁঠাল লেটেকু তামোল ইত্যাদি আমাৰ আছিলে ফল মূল আছিলে গতিকে সেইবিলাক উঠাই আমি এনেকৈ বাগানখন তৈয়াৰ কৰিলোঁ আজি আপোনালোকক ভিডিঅ'টোৰ যোগেদি বাগানখন দেখুৱাবলৈ চেষ্টা কৰিলোঁ অকণমান গতিকে আজিৰ ব্লগটো ইমানেই আছিলে ইমানতে সমাপ্ত কৰিলোঁ